টেইলাৰ এইখন টেইলাৰৰ আচ্ছা মই আহি আছোঁ। ক'ৰ পৰা আহি আছিল? এতিয়া মই ধৰ বঙাইগাঁৱৰ পৰা মই হালদিয়া কিবা বাকা লোড কৰি আহিছোঁ হয় হা। তো আজি 5 দিন হ'ল মোৰ খালী হোৱাটো টাইম লাগে, সেইটো কাৰণে মই আহিছোঁ। এতিয়া আপ আছে বুলি মই পিক আপ লৈ আহিছোঁ। এই গাড়ীটো আপোনাৰ খপকৈ উলিয়াই দিছে, উলিয়াই দি সি কাটিং কৰি ওলাই যাব পাৰে, কিন্তু সি কৰা নাই কি ডাইৰেক্ট ইয়াত লৈ আহিছে চিধা। তো সি চিধা বেক কৰাই নাই, ডাইৰেক্ট আনিছে। তাৰপিছত আৰু মই ক'ত ৰখাব পৰা নাই, ইমান ব্ৰেক মাৰিছোঁ, গাড়ী ইমান লোড গাড়ী ৰখিব পাৰে নে? 35 টন 36 টন त्यामुळे हे फुल आहे अशी हे फुल पिकअप तर ना फुल ढोळावा लागला आपस आहे ना या होता ना रे यहाँ का पिकअप तो लेशी हो चल गाड़ी दूर से बहुत दूर था कभी लेना पिकअप तो गाड़ी दूर दिशी कोई तो गाड़ी लगी दिशी कितने यहाँ फुल है फुल हैंड गाड़ी हमारे उधर ना अपना रंगिया था हाउस तो अगले को तो बुरे गला है गैस फुल गैस इसलिए हम सिस्टम में होता चले गला है रास्ता